নমস্কার, ক্লাস টেনের সোশ্যাল সায়েন্সর তো পার্ট থ্রি তো রাজনীতি বিজ্ঞানের তো দ্বিতীয় অধ্যায়টো আলোচনা করিম। আন্তর্জাতিক সন্থা, রাষ্ট্রসংঘ আর অন্যান্য ইয়ার কিছু মেকিং কুয়েশন আছে, এর চাব পারে, এখানে আলোচনা করিম। পাঠভিত্তিক কিছু প্রশ্ন আছে, এইখানে আলোচনা করিম। আগতে আমি অনুশীলনীর প্রশ্নকটা আলোচনা করে লৈছো। অনুশীলনী অতি চমু উত্তরের প্রশ্ন, রাষ্ট্রসংঘ কিয় গঠন হয়েছিল? এর উত্তর হব, 1914 চনের প্রথম বিশ্বযুদ্ধের পাছত শান্তি স্থাপন আর যুদ্ধক চিরদিনের বাবে বিদায় দিয়ার অর্থে গঠিত হওয়া আন্তর্জাতিক সংগঠন জাতিসংঘর বিফলতার পিছত 1939 চনে সংঘটিত হল দ্বিতীয় বিশ্বযুদ্ধ। বিশ্বযুদ্ধের ভয়াবহতা আর অবর্ণনীয় দংশলীলায় গোটেই বিশ্ববাসীক ভয়ার্ত করে তোলে। বিশ্ববাসীক বা পৃথিবীখনক যুদ্ধর পরারক্ষা করা আর শান্তি স্থাপনের বাবে 1945 চনের 24 অক্টোবর তারিখে রাষ্ট্রসংঘ গঠন করা হয়। দুই নম্বর প্রশ্ন, রাষ্ট্রসংঘ দুটো উদ্দেশ্য উল্লেখ করা। উত্তর, রাষ্ট্রসংঘ দুটো উদ্দেশ্য হল, এক নম্বর আন্তঃরাষ্ট্রীয় শান্তি আর নিরাপত্তা বজায় রাখা। ভালে কেইটামান উদ্দেশ্য আছে, আপনাদের চাই লব, এর দুটো উদ্দেশ্য উল্লেখ করা হয়েছে। দুই নম্বর, সমান অধিকার আর আত্মনিয়ন্ত্রণের ভিত্তিক দেশ সমূহের মাজত বন্ধুত্বপূর্ণ সম্পর্ক প্রতিষ্ঠা করা। তিন নম্বর, রাষ্ট্রসংঘর অঙ্গ কেইটার নাম লিখা। নিশ্চয় আপনাদের জানে রাষ্ট্রসংঘর ছয়টা অঙ্গ আছে, এই অঙ্গসমূহ হল। উত্তর, রাষ্ট্রসংঘর অঙ্গকেইটার নাম হল সাধারণ সভা, নিরাপত্তা পরিষদ, অর্থনৈতিক আর সামাজিক পরিষদ, ন্যায়রক্ষী পরিষদ আর আন্তর্জাতিক ন্যায়ালয়, রাষ্ট্রত আছে সচিবালয়। চারি নম্বর প্রশ্ন, রাষ্ট্রসংঘর জড়িত থাকা দুটা এজেন্সির নাম লিখা। ইয়ার উত্তর হব, রাষ্ট্রসংঘর জড়িত থাকা দুটা এজেন্সির নাম হল আন্তর্জাতিক শ্রমিক সন্থা, বিশ্ব স্বাস্থ্য সন্থা। পাঁচ নম্বর, নিরিশ্রীকরণ সম্পর্ক সম্পাদিত হওয়া দুখন চুক্তির নাম লিখা। ইয়ার উত্তর হব, নিরিশ্রীকরণ সম্পর্ক সম্পাদিত হওয়া দুখন চুক্তি হল সল্ট ওয়ান, সল্ট টু, আরও ভালে কেইটামান আছে, সমুদ্রতলী নিয়ন্ত্রণ চুক্তি, পারমাণবিক অস্ত্র সংকোচন চুক্তি, বর্ষী মহাকাশ চুক্তি, এনেকুৱা আছে। ছয় নম্বর, মানব অধিকার বলিলে কি বুঝা? উত্তর, মানুষে মর্যাদাপূর্ণভাবে সুরক্ষিতভাবে আর সভ্য জীবন যাপন করার কারণে যাক অধিকারের প্রয়োজন হয় তেনে অধিকারবরক মানব অধিকার বলা হয়। দীঘল উত্তরের প্রশ্ন, রাষ্ট্রসংঘ গঠনের উদ্দেশ্য আর ইয়ার নীতি কেটা আলোচনা করা। আর উত্তর, রাষ্ট্রসংঘ গঠনের উদ্দেশ্য সমূহ হল, এক নম্বর আন্তঃরাষ্ট্রীয় শান্তি আর নিরাপত্তা বজায় রাখা, দুই নম্বর সমান অধিকার আর আত্মনিয়ন্ত্রণের ভিত্তিতে দেশসমূহের মাজত বন্ধুত্বপূর্ণ সম্পর্ক প্রতিষ্ঠা করা, তিন নম্বর আন্তঃরাষ্ট্রীয় সহযোগিতার ভিত্তিত অর্থনৈতিক, সামাজিক আর সাংস্কৃতিক সমস্যাসমূহ সমাধান করা আর প্রত্যেকজন ব্যক্তিয়ে যাতে মানব অধিকার আর মৌলিক অধিকার উপভোগ করিব পারে তার ব্যবস্থা করা। চারি নম্বর, উল্লেখিত উদ্দেশ্যসমূহ সাধনের বাবে বিভিন্ন দেশের মাজত সম্বন্ধ প্রতিষ্ঠার কেন্দ্র হিসাবে কার্য সম্পাদন করা। রাষ্ট্রসংঘর নীতিকেইটা হল, এক নম্বর সকল সদস্য রাষ্ট্রের সমান সার্বভৌম নীতির ভিত্তিত
ৰাষ্ট্ৰসংঘ প্ৰতিষ্ঠা হ'ব। দুই নম্বৰ, ৰাষ্ট্ৰসংঘৰ চনদত উল্লেখ কৰা নিয়মাৱলী মানি লৈ সকলো সদস্য ৰাষ্ট্ৰই নিজা দায়িত্ব পালন কৰিব লাগিব। তিনি নম্বৰ, আন্তঃৰাষ্ট্ৰীয় শান্তি নিৰাপত্তা আৰু ন্যায়ত কোনো আঘাত নোহোৱাকৈ সকলো সদস্য ৰাষ্ট্ৰই সকলো ধৰণৰ বিবাদ শান্তিপূৰ্ণভাৱে মীমাংসা কৰিব লাগিব। চাৰি নম্বৰ, আন্তৰ্জাতিক সম্পৰ্ক ৰক্ষা কৰাৰ স্বাৰ্থত কোনো সদস্য ৰাষ্ট্ৰই শক্তি প্ৰয়োগ কৰিব নোৱাৰিব। পাঁচ নম্বৰ, ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰসমূহৰ আভ্যন্তৰীণ বিষয়ত হস্তক্ষেপ নকৰিব। ছয় নম্বৰ, চনদত উল্লেখ কৰা মতে ৰাষ্ট্ৰসংঘই কোনো ব্যৱস্থা গ্ৰহণ কৰিলে সদস্য ৰাষ্ট্ৰসমূহে ৰাষ্ট্ৰসংঘক সহায় কৰিব লাগিব আৰু ৰাষ্ট্ৰসংঘই শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা ৰাষ্ট্ৰক সহায় কৰিব নোৱাৰিব। দীঘল উত্তৰ প্ৰশ্নৰ দুই নম্বৰ, ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ ওপৰত এটা টোকা লিখা। উত্তৰ, ৰাষ্ট্ৰসংঘৰ অতি গুৰুত্বপূৰ্ণ অংগটোৱেই হ'ল নিৰাপত্তা পৰিষদ। ৰাষ্ট্ৰসংঘ গঠন হোৱাৰ সময়ত পৰিষদৰ স্থায়ী সদস্য আছিল 5 জন আৰু অস্থায়ী সদস্য 6 জন। 1963 চনৰ ৰাষ্ট্ৰসংঘৰ চনদত 23 নং অনুচ্ছেদৰ সংশোধন কৰি অস্থায়ী সদস্যৰ সংখ্যা 10 জনলৈ বৃদ্ধি কৰা হয়। নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্যসকলক সাধাৰণতে সভাই নিৰ্বাচিত কৰে। স্থায়ী সদস্য ৰাষ্ট্ৰকেইখন হ'ল আমেৰিকা যুক্তৰাষ্ট্ৰ, গ্ৰেট ব্ৰিটেইন, ফ্ৰান্স, ৰাছিয়া আৰু চীন। কোনো গুৰুত্বপূৰ্ণ বিষয়ত সিদ্ধান্ত ল'বলৈ স্থায়ী 5 জন সদস্যসহ মুঠ 9 জন সদস্যৰ সন্মতি থাকিব লাগিব। স্থায়ী সদস্যসকলৰ ভেটো প্ৰয়োগৰ ক্ষমতা আছে, সেইবাবে কোনো বিষয়ত স্থায়ী সদস্যই ভেটো দিলে সিদ্ধান্ত গ্ৰহণ নহয়। তিনি নম্বৰ প্ৰশ্ন, বিশ্ব শান্তিৰ বাবে ৰাষ্ট্ৰসংঘই লোৱা পদক্ষেপসমূহ আলোচনা কৰা। ইয়াৰ উত্তৰ, বিশ্বৰ জনগণৰ মনৰ পৰা যুদ্ধৰ বিভীষিকা আঁতৰ কৰি বিশ্বাস আৰু আস্থাৰ এখন পৃথিৱী গঢ়াৰ লক্ষ্যৰে দ্বিতীয় বিশ্বযুদ্ধৰ পিছত 1945 চনত প্ৰতিষ্ঠা হোৱা ৰাষ্ট্ৰসংঘই 70 বছৰত ভৰি দিলে। এই সুদীৰ্ঘ কালচোৱাত সমস্যাৰ জড়িত বিশ্বত শান্তিৰ বাতাৱৰণ আনি সকলো ধৰণৰ সমস্যাকে বুজাবুজি আৰু আলোচনাৰ সমাধান কৰাত ৰাষ্ট্ৰসংঘই লৈ অহা ভূমিকা নিশ্চয়কৈ আশাপ্ৰদ আৰু ইতিবাচক। নিশ্চয়কৰণৰ জৰিয়তে বিশ্বৰ ৰাষ্ট্ৰসমূহৰ মাজত যুদ্ধৰ পৰিৱেশ নোহোৱা কৰাৰ অৰ্থে ৰাষ্ট্ৰসংঘই যোৱা দিনবিলাকত লোৱা পদক্ষেপ গুৰুত্বপূৰ্ণ। পদক্ষেপসমূহ হ'ল 1952 চনত জানুৱাৰী মাহত ৰাষ্ট্ৰসংঘৰ নিশ্চয়কৰণৰ আয়োগ গঠন কৰে। দুই নম্বৰ, 1972 চনত ছল্ট ওৱান চুক্তি। তিনি নম্বৰ, 1979 চনত ছল্ট টু চুক্তি। চাৰি নম্বৰ, 1971 চনত সমুদ্ৰতলী নিয়ন্ত্ৰণ চুক্তি। পাঁচ নম্বৰ, 1991 আৰু 93 চনত ষ্টাৰ্ট ওৱান আৰু ষ্টাৰ্ট টু চুক্তি। চাৰি নম্বৰ, ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে আয়োগ সম্পৰ্কত এটা টোকা লিখা। উত্তৰ, ঊনৈছশ
চনৰ তো 12 অক্টোবৰ তাৰিখে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ গঠন কৰা হয়। এই আইনখনক মানৱ অধিকাৰ সুৰক্ষা আইন 1993 নামে জনা যায়। এই আইনমতে ৰাজ্যবিলাকতো ৰাজ্যিক মানৱ অধিকাৰ আয়োগ গঠন হয়। ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ সভাপতিজন উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ হ'ব লাগিব। সদস্যসকলৰ ভিতৰত এজন সদস্য উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ অথবা প্ৰাক্তন ন্যায়াধীশ। 2 নম্বৰ, এজন সদস্য কোনো উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ অথবা প্ৰাক্তন মুখ্য ন্যায়াধীশ। আৰু 2জন সদস্য মানৱ অধিকাৰ সম্পৰ্কীয় জ্ঞান আৰু অভিজ্ঞতা থকা ব্যক্তি হ'ব লাগিব। ইয়াৰ উপৰি ৰাষ্ট্ৰীয় সংখ্যালঘু আয়োগৰ সভাপতি, অনুসূচিত জাতি আৰু জনজাতিৰ ৰাষ্ট্ৰীয় আয়োগৰ সভাপতি আৰু ৰাষ্ট্ৰীয় মহিলা আয়োগৰ সভাপতিও আয়োগৰ সদস্য পদত থাকিব। সকলো সদস্যকে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে 5 বছৰৰ বাবে নিযুক্তি দিয়ে। ভাৰতবৰ্ষত মানৱ অধিকাৰ উলংঘনৰ সকলো দিশ পৰ্যালোচনা কৰি তাৰ বিহিত ব্যৱস্থাৰ বাবে চৰকাৰৰ ওচৰত প্ৰতিবেদন দাখিল কৰাৰ লগতে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে এই দিশত অত্যন্ত প্ৰহৰী ভূমিকা ল'ব লাগে। 5 নম্বৰ, মানৱ অধিকাৰ সম্পৰ্কত ৰাষ্ট্ৰসংঘই লোৱা পদক্ষেপ আলোচনা কৰা। ইয়াৰ উত্তৰ, ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ আয়োগ 1946 চনৰ 16 ফেব্ৰুৱাৰী তাৰিখে প্ৰতিষ্ঠা হৈছিল। বিশ্বৰ মানৱ সমাজৰ অধিকাৰসমূহ হক সুৰক্ষা দিবলৈকে এই স্থায়ী সংগঠনটোৰ জন্ম হৈছিল। সংগঠনটোৰ জন্মখনত ইয়াৰ সদস্য সংখ্যা আছিল 18জন। 1962 চনত আয়োগৰ সদস্যৰ সংখ্যা 21জনলৈ বৃদ্ধি কৰা হয়। পুনৰ 1990 চনত ইয়াৰ সদস্যৰ সংখ্যা 53জন কৰা হয়। মানৱ অধিকাৰ আয়োগৰ সদস্যসকল 3 বছৰৰ বাবে নিৰ্বাচিত হয়। সংখ্যাগৰিষ্ঠতাৰ মতৰ ওপৰত ভিত্তি কৰি আয়োগে সিদ্ধান্ত গ্ৰহণ কৰে। আয়োগে মানৱ অধিকাৰ উলংঘা সম্পৰ্কীয় অভিযোগ গ্ৰহণ কৰে আৰু তেনে অভিযোগৰ ওপৰত সংশ্লিষ্ট চৰকাৰৰ পৰা প্ৰতিবেদন বিচাৰে। ইয়াৰ আগতো দেখাইছোঁ তোমালোকক, কিছুমান মেকিং কুৱেশ্যন আছে, এফালেও কিছুমান আছে। মানৱ অধিকাৰ ঘোষণাপত্ৰ কেইটা উদ্দেশ্য আৰু সেইবোৰ কি কি? উত্তৰ, মানৱ অধিকাৰ ঘোষণাপত্ৰ 2টা উদ্দেশ্য, সেইবোৰ হ'ল প্ৰথম বিশ্বৰ জনগণৰ বাবে প্ৰয়োজনীয় অধিকাৰসমূহ এই গহনাপত্ৰ সন্নিৱিষ্ট হৈছে। দ্বিতীয়তে এই গহনাপত্ৰ উল্লেখিত অধিকাৰসমূহক সদস্য ৰাষ্ট্ৰসমূহে স্বীকৃতি দিছে। আন্তৰ্জাতিক ন্যায়ালয়ৰ প্ৰধান কাৰ্য কি? আন্তৰ্জাতিক ন্যায়ালয়ৰ প্ৰধান কাৰ্য হৈছে ৰাষ্ট্ৰসমূহে উত্থাপন কৰা গোচৰসমূহ নিষ্পত্তি কৰা। তলে উল্লেখ কৰা আন্তৰ্জাতিক অনুষ্ঠান কেইটাৰ মুখ্য কাৰ্যালয়ৰ নাম লিখা। দক্ষিণ এছীয় আঞ্চলিক সহযোগিতা সন্থা, তাৰপিছত আছে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট পৰিষদ। উত্তৰ, দক্ষিণ এছীয় আঞ্চলিক সহযোগিতা সন্থাৰ মুখ্য কাৰ্যালয় হ'ল কাঠমাণ্ডু। আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট পৰিষদৰ মুখ্য কাৰ্যালয় হ'ল ডুবাই। ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানজনক কিদৰে নিয়োগ কৰা হয়? ৰাষ্ট্ৰসংঘৰ চনদত 97 নং অনুচ্ছেদৰ মতে নিৰাপত্তা পৰিষদৰ অনুমোদন ক্ৰমে সাধাৰণ সভাই সচিব প্ৰধানজনক নিয়োগ কৰে। তাৰপিছৰ প্ৰশ্ন, ৰাষ্ট্ৰসংঘ কেতিয়া স্থাপিত হৈছিল? ইয়াৰ মূল লক্ষ্যটো কি?
24 অক্টোবর তারিখে রাষ্ট্রসংঘ স্থাপিত হয়েছিল। ইয়ার মূল লক্ষ্য হল বিশ্ববাসীক যুদ্ধৰ পৰা ৰক্ষা কৰা আৰু দেশত শান্তি বজাই ৰখা। আৰু কিছুমান মেকিং কুৱেশ্যন আছে। মেকিং কুৱেশ্যন প্ৰথম বিশ্বযুদ্ধ আৰু দ্বিতীয় বিশ্বযুদ্ধ কেতিয়া হৈছিল? প্ৰথম বিশ্বযুদ্ধ হৈছিল 1914 চনত আৰু দ্বিতীয় বিশ্বযুদ্ধ হৈছিল 1939 চনত। ৰাষ্ট্ৰসংঘ শীৰ্ষ অনুষ্ঠানটোৰ জন্ম কেতিয়া হৈছিল? 1946 চনৰ 24 অক্টোবৰ তাৰিখে ৰাষ্ট্ৰসংঘৰ শীৰ্ষ অনুষ্ঠানটো জন্ম হৈছিল। ছান ফ্ৰান্সিস্কোত সন্মিলনৰ সৰ্বমুঠ কিমানখন ৰাষ্ট্ৰই ৰাষ্ট্ৰসংঘৰ চনদত স্বাক্ষৰ প্ৰদান কৰিছিল? উত্তৰ, ছান ফ্ৰান্সিস্কো সন্মিলনৰ সৰ্বমুঠ 50খন ৰাষ্ট্ৰই ৰাষ্ট্ৰসংঘৰ চনদত স্বাক্ষৰ প্ৰদান কৰিছিল। বছৰটোৰ কোনটো তাৰিখে সমগ্ৰ বিশ্বত ৰাষ্ট্ৰসংঘ দিৱস হিচাপে পালন কৰা হয়? বছৰটো 24 অক্টোবৰ তাৰিখে সমগ্ৰ বিশ্ব ৰাষ্ট্ৰসংঘ দিৱস হিচাপে পালন কৰা হয়। ৰাষ্ট্ৰসংঘ চনদত মুঠ কিমানটা অনুচ্ছেদ আছে আৰু ইয়াৰ প্ৰথম অনুচ্ছেদত কিমানটা উদ্দেশ্য সন্নিৱিষ্ট হৈছে? ৰাষ্ট্ৰসংঘৰ চনদৰ মুঠ 111টা অনুচ্ছেদ আছে। ইয়াৰ প্ৰথম অনুচ্ছেদত 4টা উদ্দেশ্য সন্নিৱিষ্ট কৰা হৈছে। ৰাষ্ট্ৰসংঘৰ প্ৰথম সচিব প্ৰধানজন কোন আছিল? ৰাষ্ট্ৰসংঘৰ প্ৰথম সচিব প্ৰধানজন আছিল নৰৱেট ট্ৰাইপ হালডন লি। ৰাষ্ট্ৰসংঘৰ অন্যান্য অভিকৰণসমূহ কি কি? ৰাষ্ট্ৰসংঘৰ অন্যান্য অভিকৰণসমূহ হ'ল আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক দল, বিশ্ব স্বাস্থ্য সংস্থা, ৰাষ্ট্ৰসংঘৰ উন্নয়ন ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ আয়োগ, তেনেকুৱা বহুত আৰু কিছুমান কুৱেশ্যন আছে, আপোনালোকে চাই লওক। যদি আপোনালোকৰ এনেকুৱা কুৱেশ্যন লাগে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব পাৰে। কমেণ্ট কৰিলে মই আপোনালোকক দিয়াৰ কাৰণে চেষ্টা কৰিম। ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।